কৰাৰ লগে লগে বিশাল সুমিৰ নতুন নতুন কলা অধ্যায় পোহৰলৈ আহিছে। এবাৰ নতুনকৈ পোহৰলৈ আহিছে কেনেদৰে গুৱাহাটী মহানগৰৰ শ শ মহিলাক সৰ্বস্বন্ত কৰিলে বিশাল আৰু সুমিয়ে। ঋণ দিয়াৰ নামত গুৱাহাটীৰ একাংশ মহিলাক তেওঁলোকে এককালীন সাহায্যৰ নামত তেওঁলোকৰ নামত কেনেদৰে ধন আত্মসাত কৰিলে সেয়া এইবাৰ পোহৰলৈ আহিছে বিশাল সুমিৰ নতুন কলা অধ্যায়। আৰু এই মুহূৰ্তত জনাব বিচাৰিছোঁ বিশাল সুমিৰ সম্পৰ্কত নতুন আপডেট। কেঁচু খান্দোতে ওলাইছে সাপ, কেঁচু খান্দোতে এতিয়া ওলাইছে সাপ, বিশাল সুমিৰ প্ৰবঞ্চনাৰ আন এক বৃহৎ নতুন কাহিনী। এককালীন সাহায্য দিয়াৰ নামত মহানগৰত প্ৰবঞ্চনাৰ জাল পেলাইছিল বিশাল আৰু সুমি। এশতকৈও অধিক মহিলাৰ পৰা সাহায্য দিয়াৰ নামত লাখ লাখ টকা আত্মসাত কৰাৰ অভিযোগ। ঋণ দিয়াৰ নামত মহিলাৰ পৰা ধন সংগ্ৰহ কৰে বিশাল সুমিৰ এজেণ্টে। ভুক্তভোগী মহিলাই এজাহাৰ দাখিল কৰিছে চানমাৰী থানাত। চানমাৰী থানাত এজাহাৰ দাখিল কৰিছে বিশাল সুমিৰ নামত ধন সংগ্ৰহ কৰা দুই মহিলাক আটক কৰা হৈছে। আটক কৰা দুই মহিলাৰ নাম পল্লৱী শৰ্মা আৰু অৰ্পিতা ভূঞা। আৰু অভিযোগ উত্থাপিত হৈছে এনেদৰে বিভিন্ন মহিলাই এজেণ্ট হিচাপে বিশাল আৰু সুমিৰ নামত তেওঁলোকে ধন সংগ্ৰহ কৰে। আৰু এবাৰ নতুন কাহিনী পোহৰলৈ আহিছে বিশাল আৰু সুমি কেনেদৰে তেওঁলোকে মহানগৰৰ সাধাৰণ লোকৰ পৰা সাধাৰণ মহিলাৰ পৰা তেওঁলোকে ঋণ দিয়াৰ নামত তেওঁলোকে ধন আত্মসাত কৰে তাৰ নতুন পোহৰ ঘটনা পোহৰলৈ আহিছে। আৰু এই মুহূৰ্তত জনাইছোঁ বিশেষ খবৰটো, কিয়নো এশতকৈও অধিক মহিলাৰ পৰা সাহায্য দিয়াৰ নামত এককালীন সাহায্য দিয়াৰ নামত তেওঁলোকে লাখ লাখ টকা আত্মসাত কৰাৰ অভিযোগ উত্থাপন হৈছে। আৰু বেংকৰ পৰা যেতিয়াই নটিচ আহিল, নটিচ অহাৰ পাছতে সমগ্ৰ বিষয় পোহৰলৈ আহিছে। ইতিমধ্যে ভুক্তভোগী মহিলাই চানমাৰী থানাত তেওঁলোকে এজাহাৰ দাখিল কৰিছে আৰু ন্যায় বিচাৰ ইতিমধ্যে আৰক্ষীৰ কাষ চাপিছে এইসকল মহিলাই। ইতিমধ্যে তাৰে দুগৰাকী মহিলাক আটক কৰিবলৈ সক্ষম হৈছে, কিয়নো এই দুগৰাকী মহিলাই তেওঁলোকে এজেণ্ট হিচাপে কাম কৰিছিল বিশাল সুমিৰ। এককালীন সাহায্য দিয়াৰ নামত তেওঁলোকে বিভিন্ন সময়ত মহিলাৰ পৰা নথি পত্ৰসমূহ তেওঁলোকে গ্ৰহণ কৰিছিল আৰু বিভিন্ন সময়ত তেওঁলোকে ধন সংগ্ৰহ কৰিছিল। বিশাল আৰু সুমিয়ে যি জাল পেলাইছিল, সেই জালত একাংশ মহিলা বা শ শ মহিলাক কেনেদৰে ধন দিয়া হ'ব, ঋণ দিয়া হ'ব, এই সম্পৰ্কত তেওঁলোকে পতিয়ন যোৱাই তেওঁলোকে তাৰ পৰা টকা সংগ্ৰহৰ লগতে তেওঁলোকে নথি পত্ৰ সংগ্ৰহ কৰাৰ এই খবৰ লাভ কৰা হৈছে। আৰু বিশাল সুমিৰ যিমানে সময় বাগৰিছে সিমানেই তেওঁলোকৰ ন ন অধ্যায় পোহৰলৈ আহিছে। কেনেদৰে এককালীন ঋণ দিয়াৰ নামত মহিলাৰ পৰা ধন আত্মসাত কৰা হৈছে এবাৰ সেই অভিযোগ উত্থাপিত হৈছে। ইতিমধ্যে বিশালক কৰায়ত্ব কৰাৰ পাছতে বিশালক জেৰাৰ বাবে চি আই ডিৰ ইতিমধ্যে ন্যায়ালয়ত তেওঁলোকে আবেদন দাখিল কৰিছে আৰু হয়তো আজিৰ ভিতৰতে বা নিশাৰ ভিতৰতে বিশালক ডিব্ৰুগড়ৰ পৰা পোনে পোনে গুৱাহাটীলৈ অনা হ'ব আৰু আই জি পি সংযুক্তা পৰাক্ষৰে বা তেওঁৰ নেতৃত্বত বিশালক হয়তো পুনৰ জেৰা চলোৱা হ'ব পাৰে। ইফালে বৰ্তমান সময়লৈকে ডিবি ষ্টকৰ দীপাংকৰ বৰ্মন পলাতক হৈ আছে, লগতে পলাতক হৈ আছে সুমি বৰা, লগতে স্বামী তাৰ্কিক বৰা আৰু সুমিৰ ভাতৃ ৰাজীৱ বৰাৰ লগতে নবৌৱেকো বৰ্তমান সময়লৈকে পলাতক হৈ আছে। আৰু এইসকলে কেনেদৰে সাধাৰণ দুখীয়া নিচলা লোকৰ পৰা তেওঁলোকে প্ৰবঞ্চনাৰ নামত জাল পেলাইছিল, সমগ্ৰ ঘটনা এতিয়া এটা এটাকৈ পোহৰলৈ আহিব লৈছে। কিয়নো এইবাৰ দেখা পোৱা গৈছে যে বিশাল আৰু সুমিয়ে এককালীন সাহায্য দিয়াৰ নামত মহানগৰৰ শ শ মহিলাৰ পৰা তেওঁলোকে ধন আত্মসাত কৰাৰ এক ডাঙৰ অভিযোগ উত্থাপিত হৈছে।